বন্ধু বান্ধৱীসকল, সকলোকে নমস্কাৰ। আজি গৈ আছোঁ নৰ্থ গুৱাহাটী ফালে, নৰ্থ গুৱাহাটীৰ চি চি দীঘ্ৰে চিৰিয়ালৈ চাবলৈ গৈ আছোঁ। আপোনালোকে চাই থাকক। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। ও, এয়া গুৱাহাটী মহানগৰীত হাতী বাবা আছো আপোনালোকে। ফাইনেলি দীঘ্ৰে চিৰিয়ালৈ পাই গ'লোহি। আপোনালোকে চাই থাকিব ভিডিঅ'টো। বন্ধু বান্ধৱীসকল, আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম শ্ৰী শ্ৰী দীঘ্ৰে চিৰিয়ালৈ। এই দীঘ্ৰে চিৰিয়ালৈ আছে নৰ্থ গুৱাহাটী। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া হৈছে শ্ৰী শ্ৰী দীঘ্ৰে চিৰিয়ালৈৰ মূল প্ৰৱেশদ্বাৰ। বন্ধু বান্ধৱীসকল, ইয়াতে আপোনালোকে শিলটো দেখিছে, ইয়াতে মহিলাসকলে সেন্দুৰ দিয়া দেখিছোঁ। গতিকে কি কাৰণে দিয়ে এইটো মই নাজানো। আপোনালোকে যদি জানে মহিলাসকলে কিয় সেন্দুৰ ইয়াতে দিয়ে, তো আপোনালোকে কমেণ্ট কৰি জনাবচোন। ইয়াতে বহুত বান্দৰ দেখিবলৈ পোৱা গৈছে দেই, চাওক না আপোনালোকে। সেইফালে সন্তানৰ প্ৰতি যি মাতৃ মমতা, চাওকচোন আপোনালোকে কেনেকৈ যে সন্তানক লৈ ফুৰিছে। বন্ধু বান্ধৱীসকল, এই দীঘ্ৰে চিৰিয়ালৈ আছে অসমৰ উত্তৰ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত। এইখন এখন ঐতিহাসিক শক্তি উপাসনা স্থল বুলি জনাজাত। তো যিসকলে নাজানে তো বা আহিব বিচাৰে, ইয়াতে মই জনাই থৈছোঁ। এই শক্তিৰ উপাসনাস্থলী দীঘ্ৰে চিৰিয়ালৈ এখন আহোম স্বৰ্গদেউ শিৱসিংহই নিৰ্মাণ কৰিছিল বুলি জনাজাত। এই দেৱালয়খন শক্তিপীঠ হিচাপে যিহেতু গণ্য কৰা হয়, এই ইয়াতে বহুতো মানুহৰ সমাগম কথা দেখিবলৈ পোৱা গৈছে। বহুত মানুহ ইয়ালৈ আহিছে, দৰ্শনাৰ্থী আহিছে। আপোনালোকেও আহিব যিসকলে অহা নাই, ময়ো এপাক আহিছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, সুন্দৰ এটা ভিডিঅ' দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে যদি চেনেললৈ নতুনকৈ আহিছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে যেন। ইয়াতে গণেশ বাবাৰ বৃহৎ ভাস্কৰ্য দেখিবলৈ পোৱা গৈছে, যিহেতু শিলেৰে কটা গণেশ বাবাৰ এটা মূৰ্তি, খুব ডাঙৰ এটা মূৰ্তি এইটো দেখিবলৈ পোৱা গৈছে। তাম ভাগ লাগিছে ৰে। জানিব পৰা মতে এই দেৱালয়ত বহুতো শিলৰ ভাস্কৰ্য উদ্ধাৰ হৈছে বুলি গম পোৱা যায়। এই দীঘ্ৰেশ্বৰী দেৱালয়ত বছৰেকীয়া দুৰ্গা পূজাৰ খুব ডাঙৰকৈ আয়োজন কৰে বুলি গম পাইছোঁ। লগতে এই দেৱালয়খন দুৰ্গা পূজাৰ বাবে খুব বিখ্যাত বুলি কৈছে। তো কেতিয়াবা সময় পালে আহিব লাগিব, আপোনালোকেও আহিব। দেৱালয়ৰ ভিতৰতে খুব ধুনীয়া কেইটামান ৰাজহাঁহ দেখিবলৈ পাইছোঁ আপোনালোকে। আপোনালোকে কি ধুনীয়া পৰিৱেশ।
তো বোলক মন্দিরটোর ভিতর ভাগলৈ যাওঁ, দীঘেশ্বৰী দেৱালয় ভিতর ভাগলৈ যাওঁ। এই দেৱালয়ৰ গৰ্ভত মাটিৰ তলত গুহাত এটি দুৰ্গাৰ প্ৰতিমূৰ্তি আছে বুলি গম পাইছোঁ। তো চাই আহোগৈ, আপোনালোকে চাই থাকক। এই দীঘেশ্বৰী দেৱালয়ৰ ভিতৰত এক ভৰি চাপৰ ভাস্কৰ্য দেখিবলৈ পোৱা যায়, যি ভৰি চাপ ইয়াক দেৱী দুৰ্গাৰ ভৰি চাপ বুলি মানুহে বিশ্বাস কৰি আহিছে। ও তামাম আন্ধাৰ, বলক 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 বলক, আপোনালোকেও মোৰ লগত আহি থাকক, ভিডিঅ'টো শেষলৈকে চাই থাকক। বন্ধু বান্ধৱীসকল, গুহাত এক দেৱীৰ প্ৰতিমূৰ্তি আছে বুলি গম পাইছোঁ, গতিকে সেৱা এটা কৰিলোঁ, আপোনালোকে আহিলে সেৱা কৰি যাব। সেৱা কৰা হৈ গ'ল, আপোনালোকে দেৱালয়ৰ চাৰিওফালৰ পৰিৱেশবোৰ চাওক এবাৰ, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক। বন্ধু বান্ধৱীসকল, এই দেৱালয়ৰ চৌপাশটো খুব ধুনীয়া, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, চাওক আপোনালোকে। আপোনালোকে চাই থাকো কি সুন্দৰ পৰিৱেশ, চাওক এইফালে ভিউটো চাই থাকক আপোনালোকে, ভিউটো লৈ লওক। চক না এয়া কি ধুনিয়া। বন্ধু বান্ধৱীসকল, দেৱালয়ৰ চৌপাশটো সঁচাকৈয়ে খুব ধুনীয়া, আপোনালোকে যেতিয়া নিজে আহি দেখিব, প্ৰত্যক্ষ কৰিব, তেতিয়াহে অনুভৱ কৰিব। চাওক না কি ধুনীয়া ধুনীয়া গছ গছনি, কি ধুনীয়া এক পৰিৱেশ। যিসকলে অহা নাই আহি চাই যাবহি। Oh, no. Oh, no.